ষ্টেপছ একাডেমি কৃষ্ণৰ অফিচিয়েল ইউটিউব চেনেললৈ আপোনালোকক আকৌ এবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। মই শফিকুল ইছলাম আপোনালোকৰ মাজলৈ লৈ আহিছোঁ গণিতৰ ছেকেণ্ড চেপ্টাৰ ৰিলেশ্যনছ, অসমীয়াত যে সম্বন্ধ বুলি কোৱা হয়। তাৰ ওপৰত আমি ফাৰ্ষ্ট ভিডিঅ' আমি অলৰেডি আপলোড কৰিছোঁ। এইখন ভিডিঅ'ত আমি আলোচনা কৰিবলৈ গৈ আছোঁ সম্বন্ধৰ বিষয়ে, হোৱাট ইজ ৰিলেশ্যন, হাউ ৰিলেশ্যন কামছ। তো আহা আজি আমি ৰিলেশ্যন সম্পৰ্কে কেনেদৰে আমি আগবাঢ়িব পাৰোঁ। ষ্টাৰ্ট কৰাৰ আগতে মই দুটা ছেট লৈছোঁ, তোমালোকৰ কিতাপত পাবা এই ছেট দুটাই। পি এ বি চি দিয়া আছে, কিউ দিয়া আছে, আলি, ভানু, বিনয়, চন্দ্ৰ, দিব্য, পাঁচজন ষ্টুডেণ্টৰ নাম দিয়া আছে আৰু পি ছেটত লোৱা আছে এ বি চি। আমি আলোচনা কৰিছোঁ ক্ৰমিত্ৰয়ীৰ সম্বন্ধে আলোচনা কৰিছোঁ, যাক ইংলিছত কোৱা হয় অৰ্ডাৰ পেয়াৰ এণ্ড অৰ্ডাৰ ট্ৰিপলেট। তো পি আৰু কিউৰ যদি আমি কাৰ্টেজিয়ান প্ৰডাক্ট কৰোঁ আমি কি পাম? অৰ্ডাৰ পেয়াৰ্ছ পাম, যিহেতু দুটা ছেটৰ মাজত আমি তুলনা কৰি আছোঁ। যেতিয়া আমি অৰ্ডাৰ পেয়াৰ আলোচনা কৰিম, মই অলৰেডি কৈছোঁ যে ক্ৰছ প্ৰডাক্ট বুলি কোৱা হয়। তাৰমানে এনেকুৱা যে দুটা ছেটৰ যিবোৰ মৌল আছে, যিবোৰ এলিমেণ্টছ আছে, সেই এলিমেণ্টছৰ মাজত সম্বন্ধ অৰ্ডাৰ পেয়াৰ জ'ৰ হিচাপে থাকিব। আৰু জ'ৰৰ প্ৰথম মৌলটো প্ৰথম ছেটৰ হ'ব আৰু দ্বিতীয় মৌলটো ছেটৰ হ'ব। তো ইয়াতে যেনেকুৱা এৰ লগত আলি আহিছে, এৰ লগত ভানু, এৰ লগত আলি আহিব, এৰ লগত ভানু আহিব, এৰ লগত বিনয় আহিব, এৰ লগত চন্দ্ৰ আহিব, এৰ লগত দিব্য আহিব। তদ্ৰূপ বিল লগত আলি আহিব, বিল লগত ভানু আহিব, বিল লগত বিনয় চন্দ্ৰ দিব্যা, চিৰ লগত আলি ভানু বিনয় চন্দ্ৰ এণ্ড দিব্যা। চ' লাষ্ট এলিমেণ্টটো হ'ব আমাৰ চি এণ্ড দিব্যা আৰু ফাৰ্ষ্টটো হ'ব এ আলি। এতিয়া এই যে আমাৰ কাৰ্টেজিয়ান প্ৰডাক্ট কৰিলোঁ এ আৰু বি ছেটো, এই ছেটটোকে যদি আমি চিত্ৰ সহকাৰে কাৰ চিত্ৰ বুলি কোৱা হয়, এৰ' ডায়েগ্ৰাম বুলি কোৱা হয়, ইংৰাজীত কোৱা হয় এৰ' ডায়েগ্ৰাম। এৰ' ডায়েগ্ৰামে যদি আমি ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যন কৰোঁ আমাৰ এনেকুৱা দেখিব। এই আপোনালোকৰ কাষৰ চিত্ৰত যেনেকুৱা দেখুৱাইছোঁ এনেকুৱা দেখিব। আমি পি ছেটৰ কাৰণে এনেকুৱাকৈ লিখিম, পি দি কেনে আমি এখন চাৰ্কেলৰ ভিতৰত এ বি চি লিখিম, কিউ দি কেনে এনেকুৱাকৈ আলি ভানু বিনয় চন্দ্ৰ দিব্যা। এক্সাক্টলি চাৰ্কেল নহয়, ডিম্বাকৃতি ছেপৰ হয়। এতিয়া কথাটো হৈছে এ বি চি আমাৰ এ ছেটৰ এলিমেণ্টছকেইটা এ বি চি, তেনেকৈ কি কিউ ছেটৰ এলিমেণ্টছকেইটা আমি আলি ভানু বিনয় চন্দ্ৰ দিব্যা লিখিলোঁ। এতিয়া কথাটো হ'ল আমি এটা ৰিলেশ্যনছ লৈছোঁ। চাবা দেই, আমি ৰিলেশ্যনটো কি লৈছোঁ, এইটো ছেট বিল্ডাৰ ফৰ্মত লিখা আছে, এটা ক্ৰমিক জ'ৰ এক্স এক্স ৱাই অৰ্ডাৰ পেয়াৰ লৈছোঁ, য'ত এক্স ইজ দ্য ফাৰ্ষ্ট লেটাৰ অফ নেম ৱাই। এক্সটো কি বুজাইছে, ফাৰ্ষ্ট লেটাৰ অফ দ্য নেম ৱাই। ৱাই কোনটো এলিমেণ্ট, ৱাই বিলংছ টু কিউ আৰু এক্স বিলংছ টু পি। এতিয়া কি কৈছে, ৱাই এক্স কি বস্তু, এক্স ইজ দ্য ফাৰ্ষ্ট লেটাৰ অফ দ্য নেম ৱাই। এতিয়া ৱাই ফাৰ্ষ্ট ৱাইত এইটো এলিমেণ্ট আছে, ফাৰ্ষ্ট লেটাৰ কি, এ এ আছে এক্সত, বি বি আছে পিৰ, তেনেকুৱা বি বিও আছে এইটো, তেনেকুৱা চি চি আছে নেকি, ইয়াতে আছে বাট ডি নাই। তাৰমানে দিব্যাৰ লগত কোনো সম্পৰ্ক নথকা, দিব্যাৰ লগত সম্পৰ্ক নহ'ব। তাৰমানে আমাৰ কি কি হ'ব, যেনেকুৱা আলিৰ নামৰ ফাৰ্ষ্ট কেপিটেল এ এ আছে, ভানুৰ বি বি আছে, বিনয়ৰ বি বি আছে পি ছেটত, চন্দ্ৰৰ চি চি আছে, কিন্তু দিব্যাৰ ডি লেটাৰটো আমাৰ ছেট পিত নাই। গতিকে এইটো আমাৰ ৰিলেশ্যনটো এলিমেণ্টছ হ'ব নোৱাৰে। তাৰমানে এই তিনি চাৰিটা ক্ৰমিক জ'ৰহে আমি পাওঁ। তাৰমানে এৰ লগত আলি জইন হ'ব, বিল লগত ভানু হ'ব, বিল লগত বিনয় হ'ব, চিৰ লগত চন্দ্ৰ হ'ব, দিব্যাটো আমাৰ এক্সট্ৰা থাকি যাব। দিব্যাৰ কাৰণ আমাৰ পি ছেটত আমাৰ ডি এলিমেণ্টছটো নাই, কাৰণ আমাক কৈ দিছে ডেফিনেশ্যনটোত যে এক্স ইজ দ্য ফাৰ্ষ্ট লেটাৰ অফ দ্য নেম ৱাই। ৱাই মানে আমি গম পালোঁ ৱাইটো কোনটো, ছেকেণ্ড ছেটত থকা এলিমেণ্ট আৰু এক্সটো প্ৰথম ছেটত। তো বন্ধুসকল, যদি এইটো বুজি পোৱা নাই এই আমাৰ ৰিলেশ্যনটো, মই চিম্পল কৰিবৰ কাৰণে মই আৰু এটা সৰু ৰিলেশ্যন লৈ লৈছোঁ তোমালোকৰ কাৰণে। ছাপ'জ মই ৰিলেশ্যনটো লৈছোঁ এনেকুৱা, এ ইকুৱেল টু ছেট লৈছোঁ মই, আৰু বি এটা ছেট লৈছোঁ। এতিয়া কোৱা এ ক্ৰছ বি এলিমেণ্টছ কি কি থাকিব, অৰ্ডাৰ পেয়াৰ যদি আমি লওঁ এ ক্ৰছ বি কি কি থাকিব। এতিয়া চোৱা আমাৰ অৰ্ডাৰ পেয়াৰ এ ক্ৰছ বিত অৰ্ডাৰ পেয়াৰ দুটাই থাকিব, কাৰণ দুটা এলিমেণ্ট এটা এলিমেণ্ট টু টু ওৱান জা টু। তো এ ক্ৰছ বিত আমাৰ এলিমেণ্টছ থাকিব অনলি দুটা। এতিয়া এইটোৰ কাৰণে আমি যেতিয়া
তোমালোকৰ এৰ'ডাইগ্ৰাম আঁকিম, আমাৰ ৰিলেশ্যনটো কেনেকুৱা হ'ব। ৰিলেশ্যনটো নহয়, এইটো এক্ৰছ বি আমি টোটেলি অৰ্ডাৰ পেয়াৰখিনি ওলাইছোঁ, কমপ্লিট অৰ্ডাৰ পেয়াৰ ওলাইছোঁ। এতিয়া আমি এটা ৰিলেশ্যন ল'ম, ইয়াৰ পৰা এটা সম্বন্ধ ল'ম, যিকোনো এটা। চাপ'জ মই আৰু এটা ৰিলেশ্যন ল'লোঁ য'ত এলিমেণ্টটো মই কৈ দিলোঁ, চাপ'জ 1,3 এটা এলিমেণ্ট আছে। মই ইয়াতো অনলি এইটো তোমালোকৰ টেবুলৰ ফৰ্মত লিখিছোঁ, মই ছেট বিল্ডাৰত লিখা নাই। ইয়াতে টেবুলৰ ছেট বিল্ডাৰতো লিখা আছে, টেবুলৰ ফৰ্মতো লিখা আছে। মই ইয়াতে লিখিলোঁ অনলি আৰ ইজ এন ৰিলেশ্যন 1,3। এতিয়া এইটোৰ কাৰণে আমাৰ চিত্ৰ কেনেকুৱা ধৰণৰ হ'ব চাই লোৱা। এইটো আমাৰ এ, এইটো আমাৰ বি। এত কি কি এলিমেণ্টছ আছে? 1, 2। বিত আছে 3। এতিয়া ৰিলেশ্যনত কৈছে 1 আৰু 3ৰ মাজতে ৰিলেশ্যন, তো আমাৰ এৰ' ডায়েগ্ৰামটো এনেকুৱা। তো এইটো হৈছে আমাৰ ৰিপ্ৰেজেণ্টেশ্যন অফ ছেট, ৰিপ্ৰেজেণ্টেশ্যন অফ ৰিলেশ্যন আৰ। এতিয়া আহিছোঁ মই যুক্তিটো যে আৰ টো কি, এটা ৰিলেশ্যন হ'বলৈ হ'লে চাপ'জ এৰ পৰা বিলৈ আৰ এটা ৰিলেশ্যন। আমি কৈ আছোঁ আৰ ইজ এ ৰিলেশ্যন ফ্ৰম এ টু বি। তো আমি এনেকুৱাকৈ লিখোঁ দৰাচলতে, আৰ ইজ এ ৰিলেশ্যন ফ্ৰম এ টু বি। আৰু সদায় মনত ৰাখিবা যিটো ৰিলেশ্যন হ'ব ই অলৱেজ এ ছাবছেট অফ, যি দুটা ছেট হয় সেই দুটাৰ ক্ৰছ প্ৰডাক্টৰ ছাবছেট হ'ব, হয় নে নাই? আমাৰ এইটো ক্ষেত্ৰত হৈছে নে নাই? আৰু 1,3 এটা এলিমেণ্টছ আছে, ইয়াতে আছে আমাৰ এক্ৰছ বি দুটা এলিমেণ্টছ আছে, তো এইটোৰ ছাবছেট হৈছে অবভিয়াছলি। ছিমিলাৰলি এইটো কণ্ডিশ্যনৰ ক্ষেত্ৰত আমাৰ হৈছে। তো ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যনটো আমি গম পালোঁ। এতিয়া আহিছোঁ আমি ফৰ্মেল ডেফিনেশ্যনটোলৈকে, আমাৰ ৰিলেশ্যনৰ সম্বন্ধৰ ডেফিনেশ্যনটো কেনেকৈ দিয়া হয়। এ ৰিলেশ্যন আৰ ফ্ৰম এ নন এম্পটি ছেট এ, নন এম্পটি ছেট হ'ব লাগিব, কাৰণ এম্পটি ছেট হ'লে এইটো ৰিলেশ্যন হয়, আমি তাৰ বিষয়ে আমি আলোচনা কৰিম। কৈছে এ ৰিলেশ্যন আৰ ফ্ৰম নন এম্পটি ছেট এ টু এ নন এম্পটি ছেট বি, তাৰমানে এৰ পৰা বিলৈ ৰিলেশ্যন। কোন কেনেকুৱা কাক ক'ম? আৰক। আৰক যদি ধৰি লওঁ আমি এৰ পৰা বিলৈ এটা ৰিলেশ্যন, কি হ'ব সেই আৰটো? ইজ এ ছাবছেট অফ দ্য কাৰ্টেজিয়ান প্ৰডাক্ট অফ এ ক্ৰছ বি। তাৰমানে মই আল্টিমেটলি যিটো কথা অলৰেডি ক'লোঁ মই, সেইটোৱে যে আৰ ইজ এ ছাবছেট অফ, মই যিটো কৈছোঁ, এ ক্ৰছ বি। চ' দেট ইজ দ্য ডেফিনেশ্যন অফ দ্য ৰিলেশ্যন। এতিয়া কথা মনত ৰাখিবা, এই ৰিলেশ্যনত যিকেইটা অৰ্ডাৰ পেয়াৰ পাইছোঁ, ফাৰ্ষ্ট এলিমেণ্ট, ছেকেণ্ড এলিমেণ্ট, যি এইকেইটা অৰ্ডাৰ পেয়াৰ বুলি কওঁ, ছেকেণ্ড এলিমেণ্টটো প্ৰথম এলিমেণ্টটোৰ ইমেজ বুলি। ৰিলেশ্যনৰ যিটো ছেকেণ্ড এলিমেণ্ট সেইটোক আমি ফাৰ্ষ্ট এলিমেণ্টৰ ইমেজ বুলি ক'ম। এইটো সদায় মনত ৰাখিবা, দ্য ছেকেণ্ড এলিমেণ্ট ইজ কল্ড এজ দ্য ইমেজ অফ দ্য ফাৰ্ষ্ট এলিমেণ্ট, দ্বিতীয় মৌলটো প্ৰথম মৌলটোৰ প্ৰতিবিম্ব বুলি কোৱা হয়। আই হোপ এতিয়া ৰিলেশ্যনৰ ডেফিনেশ্যনটো তোমালোকৰ ক্লিয়াৰ হৈ গৈছে। এতিয়া এই ডেফিনেশ্যনৰ ওপৰত আৰু এটা কথা মনত ৰাখিবা, যিটো ৰিলেশ্যন দিয়া থাকিব সদায় মনত ৰাখিবা, দ্য ছেট অফ অল ফাৰ্ষ্ট এলিমেণ্টছ অফ দ্য অৰ্ডাৰ পেয়াৰ্ছ ইন এ ৰিলেশ্যন আৰ ফ্ৰম ছেট এ টু বি ইজ কল দ্য ডমেইন অফ ৰিলেশ্যন আৰ। যিটো ৰিলেশ্যন দিয়া থাকিব তাৰে অৰ্ডাৰ পেয়াৰৰ প্ৰথম এলিমেণ্টছকেইটাক ডমেইন অফ দ্য ৰিলেশ্যন বুলি কোৱা হয়। কি বুলি কোৱা হয়? ডমেইন, আদি ক্ষেত্ৰ বুলি কোৱা হয়। কি বুলি কোৱা হয়? আদি ক্ষেত্ৰ, অসমীয়াত কোৱা হয় আদি ক্ষেত্ৰ। তো এই ৰিলেশ্যনটোৰ আমাৰ ডমেইন কি হ'ব? ডমেইন অফ আৰ কি হ'ব আমাৰ এই ৰিলেশ্যনটোৰ কাৰণে? এই ৰিলেশ্যনটোৰ কাৰণে আমাৰ আদি ক্ষেত্ৰ কি কি আছে? দ্য ছেট অফ অল অল দ্য এলিমেণ্টছ অফ দ্য ফাৰ্ষ্ট এলিমেণ্টছ অফ দ্য অৰ্ডাৰ পেয়াৰ, অৰ্ডাৰ পেয়াৰ প্ৰথম এলিমেণ্টছ কি কি আছে? এ কমা, বি কমা, চি আছে আমাৰ, হয় নে নাই? তো গতিকে এইটোৰ ক্ষেত্ৰত এইটো, আকৌ আমাৰ ছেকেণ্ড, মই যিটো ইয়াতে সৰু এক্সাম্পলটো দিছিলোঁ এইটোৰ কাৰণে আমাৰ ডমেইন কি হ'ব? ডমেইন আমাৰ কি হ'ব? কোনটো ছেট হ'ব? আমাৰ হ'ব 1 অনলি, হয় নে নাই? ফাৰ্ষ্ট এলিমেণ্ট। এতিয়া আহিছোঁ আমি ছেকেণ্ড কথা, আৰু এটা বস্তু আছে যে ৰেঞ্জ কাক কোৱা হয়, অসমীয়াত কোৱা হয় পৰিসৰ, ডমেইনক কোৱা হয় আদি ক্ষেত্ৰ, ৰেঞ্জক কোৱা হয় পৰিসৰ, মনত ৰাখিবা সদায়। তো গম পালা, ছেকেণ্ড এলিমেণ্টছ যি অৰ্ডাৰ পেয়াৰৰ যিখিনি থাকিব এ টু বি ৰিলেশ্যনৰ, সেইখিনিক আমি ৰেঞ্জ বা পৰিসৰ বুলি ক'ম। তো আমাৰ এই ক্ষেত্ৰত এইটো এক্সাম্পলত কি হ'ব আমাৰ ৰেঞ্জটো কি হ'ব আমাৰ এইটো ক্ষেত্ৰত আমাৰ ৰেঞ্জখিনি হ'ব ভানু, বিনয়, চন্দ্ৰ। আৰু মই যিটো সৰু এক্সাম্পল লৈছোঁ এইটোৰ ক্ষেত্ৰত আমাৰ ৰেঞ্জটো কি হ'ব? আমাৰ অৰ্ডাৰ পেয়াৰ ছেকেণ্ড এলিমেণ্টটো কি আছে? অনলি 3। ত' 3 ইজ দ্য ৰেঞ্জ অফ দ্য দিছ পাৰ্টিকুলাৰ ৰিলেশ্যন, মই যিটো লৈছিলোঁ এই আৰ 1,3। তো এনেদৰে ফাৰ্ষ্ট এলিমেণ্টটোক আমি, ফাৰ্ষ্ট এলিমেণ্টৰ যিটো ছেট হ'ব, ফাৰ্ষ্ট এলিমেণ্টৰে গঠিত যিটো ছেট হ'ব সেইখনক আমি
ডমেইনছ বুলি ক'ম, আৰু ছেকেণ্ড এলিমেণ্টছবোৰক লৈ যিটো ছেট গঠন হ'ব সেইটোক আমি ৰেঞ্জ বুলি ক'ম, অসমীয়াত পৰিসৰ বুলি ক'ম। তো আই হোপ তোমালোকে এটা বস্তু বুজি পালা যে ডমেইন আৰু ৰেঞ্জ কাক কয়। এতিয়া আৰু এটা কনচেপ্ট আছে, কোডমেইন, কোডমেইন সহক্ষেত্ৰ বুলি কোৱা হয় অসমীয়াত, কোৱা হয় সহক্ষেত্ৰ। কোডমেইন কাক ক'ম আমি, কোডমেইন ক'ম আমি ছেকেণ্ড ছেট যিটো থাকিব ৰিলেশ্যনত, যিটোৰ পৰা আমি ৰিলেশ্যন ওলাম, ছেকেণ্ড ছেট যিটো যাৰ পৰা আমি ৰিলেশ্যনটো পাম, সেই ছেকেণ্ড ছেটটো, ছেকেণ্ড ছেট মানে মই যে কৈছোঁ ইয়াতে পি আৰু কিউৰ মাজত আমি দুটা ছেটৰ মাজত আমি তুলনা কৰি আমি ৰিলেশ্যন ওলাইছোঁ, তো সেই ছেকেণ্ড ছেটটোক আমি কোডমেইন বুলি ক'ম। ছেকেণ্ড ছেটটো কমপ্লিটলিক আমি কি বুলি ক'ম, কোডমেইন বুলি ক'ম। তো আই হোপ ক্লিয়াৰ হৈছে ইয়াতে। তো কোডমেইন যদি হয়, এতিয়া গম পালোঁ, আমি গম পালোঁ যে ৰেঞ্জটো ক'ৰ পৰা আহে, পৰিসৰটো ক'ৰ পৰা আহে, ছেকেণ্ড এলিমেণ্ট। চ' ছেকেণ্ড এলিমেণ্টছখিনি ক'ত থাকে, অৰ্ডাৰ পেয়াৰৰ ছেকেণ্ড ছেটত থাকে। তাৰমানে গম পালোঁ যে পৰিসৰ বা ৰেঞ্জটো আমাৰ কোডমেইন ছেটটো কি হ'ব, ছাবছেট হ'ব। তাৰমানে ৰেঞ্জ ইজ এ ছাবছেট অফ কোডমেইন। এইখিনি বস্তু তোমালোকে ভালদৰে মনোযোগ ৰাখি, মনোযোগ দি মনোযোগত ৰাখিবা আৰু তোমালোকে যেনেদৰে তোমালোকে পাৰা। এতিয়া কথা হ'ল যে এটা বস্তু নোট ডাউন কৰিবা তোমালোকে। ছাপ'জ আমি যে ইয়াতে ক'লোঁ যে এ আৰু বিৰ পৰা মই এটা কাৰ্টেজিয়ান প্ৰডাক্ট ওলাইছোঁ, যেনেকুৱা ইয়াতে দুটা এলিমেণ্টছ, ইয়াতে এটা এলিমেণ্টছ আছিলে, তো টোটেল এলিমেণ্টছ কেইটা হ'ব, 2 1 2, দুটা এলিমেণ্টছ হ'ব এ ক্ৰছ বি। এতিয়া এ ক্ৰছ বিৰ পৰা আমি টোটেল ৰিলেশ্যনছ কেইটা ওলাব পাৰে, মই কৈছোঁ ৰিলেশ্যন ইজ এ ছাবছেট অফ ছেট দুটা কাৰ্টেজিয়ান প্ৰডাক্ট। ছাপ'জ এ ক্ৰছ বিৰ ইয়াতে কাৰ্টেজিয়ান প্ৰডাক্টৰ আমি ছাবছেট পাইছোঁ। এতিয়া এনেকুৱা টোটেল আমি কেইটা ৰিলেশ্যন ওলাব, কথা এটাই যে কিমান ছাবছেট হ'ব পাৰিব, এ ক্ৰছ বিৰ কেইটা ছাবছেট হ'ব পাৰিব। যদি এ ক্ৰছ বিত এলিমেণ্ট যদি এন এলিমেণ্টছ থাকে তেনেহ'লে কেইটা ছাবছেট হ'ব, আমি পাইছোঁ অলৰেডি 2 টু দি পাৱাৰ n। এতিয়া কথা হ'ল এ ক্ৰছ বিত এলিমেণ্টছ কেইটা আছে, এৰ এলিমেণ্ট যদি m হয়, বিৰ এলিমেণ্ট যদি এনটা হয়, তেনেহ'লে এ ক্ৰছ বিত এলিমেণ্টছ কেইটা আছে, m এনটা এলিমেণ্টছ আছে। তেনেহ'লে এ ক্ৰছ বিৰ পৰা আমি ৰিলেশ্যনছ কেইটা পাম, টোটেল 2 টু দি পাৱাৰ m। চ' চিম্পল। চ' এইখিনি কথাকে তোমালোকৰ কিতাপত এনেদৰে লিপিবদ্ধ কৰা আছে, তোমালোকে চাই ল'বা। দ্য টোটেল নাম্বাৰ অফ ৰিলেশ্যনছ দেট কেন বি ডিফাইন ফ্ৰম এ ছেট এ টু বি, ছেট এৰ পৰা বি লৈ কেইটা টোটেল আমি ৰিলেশ্যনছ ডিফাইন কৰিব পাৰিম, কেইটা ৰিলেশ্যনছ আমি উলিয়াব পাৰিম, ইজ দ্য নাম্বাৰ অফ পচিবল ছাবছেট অফ এ ক্ৰছ বি। এইটো হ'ল এ ক্ৰছ বিৰ পচিবল নাম্বাৰ অফ ছাবছেটছ। দেট ইজ, যদি এনত যদি পিটা এলিমেণ্টছ থাকে আৰু বিত, এত যদি পিটা এলিমেণ্টছ থাকে, বিত যদি কিউটা এলিমেণ্টছ থাকে, দেন এ ক্ৰছ বিথ নো ডাউট পি কিউ এলিমেণ্টছ থাকিব। তেনেহ'লে টোটেল নাম্বাৰ অফ ৰিলেশ্যনছ কেইটা হ'ব, 2 টু দি পাৱাৰ p n p q। চ' দিছ ইজ অল এবাউট দ্য ৰিলেশ্যনছ চাব। তাৰপিছত ৰিলেশ্যনটো কি বস্তু হয়, যে কাৰ্টেজিয়ান প্ৰডাক্টৰ ছাবছেট হয়, কেইটা ৰিলেশ্যন পাম আমি দুটা ছেটৰ যদি মাজত ৰিলেশ্যন কৰোঁ, আমি কেইটা ছাব, কেইটা ৰিলেশ্যনছ পাব পাৰোঁ। তাৰ উপৰি আমি গম পালোঁ যে ডমেইন কি বস্তু, কোডমেইন কি বস্তু, ৰেঞ্জ কি বস্তু, এৰ' ডায়েগ্ৰাম কাক। তো যি কি নহওক, এতিয়া আমি কি গম পালোঁ, যে আমি ৰিলেশ্যনৰ পৰা এটা বস্তু গম পালোঁ, যদি এ এন বি আৰ টু ছেটছ, দেন ৰিলেশ্যন আৰ ফ্ৰম এ টু বি ইজ এ ছাবছেট অফ এ ক্ৰছ বি, আমি গম পালোঁ। এতিয়া কোৱা, আৰ ইজ ফাই হ'ব পাৰিব নে নাই, এ ক্ৰছ বিৰ এটা এলিমেণ্ট ফাই হ'ব পাৰিব নে নাই, নিশ্চয় পাৰিব। আমি গম পাওঁ যে ফাই ইজ এ ছাবছেট অফ এভৰি ছেট, তো ফাই যদি ৰিলেশ্যন এটা, আমি ফাই এটা ৰিলেশ্যন লওঁ, যিহেতু ৰিলেশ্যন ইজ এ ছাবছেট অফ এ ক্ৰছ বি, তো ৰিলেশ্যন আৰ এটা ফাই হ'ব পাৰে, তো ফাই কি ৰিলেশ্যন বুলি ক'ম, তেতিয়া ফাই ইজ এ কল ভয়েড ৰিলেশ্যন, ৰিক্ত সম্বন্ধ বুলি ক'ম বা ৰিক্ত সম্পৰ্ক বুলি ক'ম। এতিয়া আৰটো যদি গোটেই এলিমেণ্টটোৱে হয়, যে গোটেই ছেটটোৱে হয় এ ক্ৰছ বি ছেটটো, কাৰণ আমি গম পাওঁ যে এটা ছেট নিজে নিজৰ ছাবছেট, তো এ ক্ৰছ বিটো নিজৰ ছাবছেট হয়, তো এইটো গোটেই ৰিলেশ্যনটো যদি আমি গোটেই ছেটখিনি লৈ লওঁ এ ক্ৰছ বি, তেনেহ'লে এই ৰিলেশ্যনটো কি বুলি ক'ম, ইউনিভাৰ্চেল ৰিলেশ্যন বুলি ক'ম, এইটো সাৰ্বিক সম্পৰ্ক বুলি ক'ম। এতিয়া কথা হৈছে, ইফ এ ৰিলেশ্যন ডিফাইন ফ্ৰম এ টু বি, এটা ছেট নিজৰ মাজতে নিজৰ ৰিলেশ্যন যদি হয়, এ টু এ ক্ৰছ এ, তাৰমানে ইয়াৰ পৰা এলৈ মানে এ ক্ৰছ এ, নিজৰ মাজতে ইহঁতৰ সম্পৰ্ক, তেনেহ'লে কি, ইট ইজ কল্ড এ ৰিলেশ্যন ডিফাইন্ড অন এ। তেনেহ'লে এই সম্পৰ্কটোক এ ছেটৰ নিজৰ মাজৰ সম্পৰ্ক বুলি কোৱা হ'ব। এইটো ইমান তেনেকুৱা বস্তু নহয়, আমি যেতিয়া অংক কৰিম নিশ্চয় আৰু বেছি ক্লিয়াৰ হৈ যাব, এইটো তেনেকুৱা গুৰুত্বপূৰ্ণ কথা নহয়। এতিয়া আহিছোঁ আৰ, এই কথাটোকে আমি একচুৱেলি কৈছোঁ যে আৰ, আৰ আৰত কি কি এলিমেণ্ট আছে, এ কমাই এ কৈছে, এ কমাই এ। আকৌ এই চিম্বলটো চাবা, যে এই চিম্বলটোৰ মিনিং হৈছে ফৰ অল, এইটো তোমালোকে আগতে পাইছা নে নাই নেজানো মই, এইটোক ফৰ অল বুলি কোৱা হয়, ফৰ অল এলিমেণ্টছ অফ এ বিলংছ টু এ।
অৱশ্যে এনেকুৱা ধৰণৰ যদি একে একে এলিমেণ্ট যদি এটা ছেট নিজৰ মাজত এনেকুৱা হৈ থাকে যে দুটা যেনেকুৱা এটা ছেট যদি সম্পৰ্ক আমাৰ এনেকুৱা ধৰণৰ হয় ছাপ'জ এ ৰ মাজত ছেট হৈছে 1 2 এইটো এটা ছেট এতিয়া যদি মই কৈছোঁ এ ৰ নিজৰ মাজত সম্পৰ্ক তাৰমানে এ ক্ৰছ এ ওলাব লাগে এতিয়া এ ক্ৰছ এ ত আমাৰ এলিমেণ্ট যিমান থাকিব তাতে কোৱাচোন মোক এই দুটা এলিমেণ্টছ পাম না নাই 1,1 পাম না নাই থাকিবই আকৌ 2,2 থাকিব থাকিব না নাই এই দুটা এলিমেণ্টছ থাকিব ইয়াৰ বাহিৰে আৰু কি কি এলিমেণ্টছ থাকিব 1,2 থাকিব আৰু 2,1 থাকিব তো এই চাৰিটা এলিমেণ্টছ পাম আমি ক'ত পাম এ ক্ৰছ এ তে এতিয়া কথা হ'ল এই এ ক্ৰছ এ ৰ এলিমেণ্ট এই দুটা এলিমেণ্টক লৈ যিটো ৰিলেশ্যন হ'ব যিটো ৰিলেশ্যন হ'ব এই দুটা এলিমেণ্টক লৈ মানে চেম চেম সেই মানে যি দুটা এলিমেণ্টছ আছে সেই দুটাৰ মাজত যেনেকুৱা 1,1 দুয়োটাতে ডমেইন আৰু ৰেঞ্জটো যদি 1,1 হয় আৰু 2,2 হয় মানে দুয়োটাৰ ইমেজ আৰু প্ৰি ইমেজ যদি চেম হৈ থাকে তেনেহ'লে যিটো ৰিলেশ্যন পাম সেই ৰিলেশ্যনটোক আমি আইডেণ্টিটি ৰিলেশ্যন বুলি ক'ম কি ৰিলেশ্যন বুলি ক'ম আইডেণ্টিটি ৰিলেশ্যন একক সম্পৰ্ক বুলিও কোৱা হয় অসমীয়া তো দিছ ইজ অল এবাউট ইয়াৰ ৰিলেশ্যনছ চ' নেক্সট ক্লাছত আমি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম ইয়াৰ ওপৰত আমি এক্সাৰচাইজ আমি কোৱেশ্যন এনচাৰ ডিছকাছ কৰিম চ' আই হোপ তোমালোকে বুজি পাইছা যদি কিবা বুজি পোৱা নাই কমেণ্ট আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা বা আমাক যোগাযোগ কৰিবলৈ নাপাহৰিবা থেংক ইউ কিপ ৱাচিং আৱাৰ ভিডিঅ'জ